সকলোকে নমস্কাৰ জনাইছোঁ আজিৰ কম্পিউটাৰৰ টপিকটো অকণমান বেলেগ ধৰণৰ আনিছোঁ দেখাত মানে বা জানাত আমি অকণমান সৰু বস্তু কিন্তু সেই সৰু বস্তুটোৱে আপোনাৰ ব্যৱহাৰখিনি বহুত ডাঙৰ ডাঙৰ কামত আমি ব্যৱহাৰ কৰিব পাৰোঁ বা বহুত এটা ডাঙৰ কামত এটা ইয়াক লগাব পৰা যায় তো সেই বস্তুখিনি মই আপোনালোকৰ আগত আজি ডিছকাছ কৰিম তো আজিৰ প্ৰগ্ৰেমটো হৈছে কম্পিউটাৰৰ মাউচৰ বেলেঞ্চৰ ক্ষেত্ৰত আমি যেতিয়া কম্পিউটাৰ শিকিব যাওঁ আমি মাউচটো লগাব নোৱাৰোঁ মানে মাউচটো আমি হাতেৰে কণ্ট্ৰল কৰিব নোৱাৰোঁ মাউচটো আমি ধৰিব নোৱাৰোঁ কণ্ট্ৰল নহয় মাউচটো তো মাউচৰ কণ্ট্ৰলৰ কাৰণে এক নম্বৰ আৰু উপযুক্ত প্ৰগ্ৰেম হৈছে পেইণ্ট আপুনি যিমান পেইণ্ট কৰিব মাউচেৰে তেতিয়া আপোনাৰ মাউচৰ বেলেঞ্চৰ ক্ষেত্ৰত আপোনাৰ সিমানে আপোনাৰ উপকৃত হ'ব তো আমি এক্সেলৰ ৱৰ্ডৰ বস্তুবিলাক আনি থাকিম এক্সেলৰ হাজাৰ হাজাৰ আপোনাৰ টপিক আছে হাজাৰ হাজাৰ টপিক মই এক্সেলৰ দি থাকিম তাৰ মাজতে মই আজি আপোনাৰ পেইণ্টটো আনিছোঁ পেইণ্টটো এইকাৰণে আনিছোঁ বহুত ষ্টুডেণ্টে বা বহুত মানুহৰ প্ৰব্লেম হয় যে মাউচৰ বেলেঞ্চটো কৰিব নোৱাৰে মই যদি কওঁ আপোনাৰ ওৱানত ক্লিক কৰক মাউচটো ওৱানলৈকে নিয়াতে বহুত টাইম লাগিছে তো সেই বস্তুটো বেলেঞ্চৰ কাৰণে মই আজি আপোনাক পেইণ্টটো দেখাম তো আপোনাৰ পেইণ্টটো অ'পেন কৰিব কি আপুনি চাৰ্চ কৰি অ'পেন কৰিব পাৰে বা আপুনি ডাইৰেক্ট ক্লিক কৰি অ'পেন কৰিব পাৰে তো মই এতিয়া কিছুমান বস্তু আপোনাৰ প্ৰিণ্ট কৰি দেখাইছোঁ আপোনাৰ এইটো মই প্ৰিণ্ট কৰি কালাৰ চালাৰখিনি দিবলৈ এনে কালাৰখিনি দিব পাৰিব এইটো আপোনাৰ ব্ৰাছ টুলটো ল'ব যি কালাৰ কৰে আপোনাৰ কালাৰটো ইয়াতে দি দিব পাৰিব ক্লিক মই গ্ৰীণ কালাৰ ক্লিক কৰিছোঁ বা ইয়াতে আপুনি কালাৰবিলাক এডজাষ্ট কৰি ল'ব পাৰিব যিটো কালাৰ আপোনাক লাগে তো এইখিনি হৈছে আপোনাৰ বেছিক বস্তু এইখিনি আপোনাৰ জানেই কাৰণ ৱৰ্ডতো আপুনি আপোনাৰ কালাৰ চালাৰ কৰিছে বা কিবা কিবি কৰিছে এইখিনি আপুনি পাৰিবই কিন্তু মেইন বস্তু হৈছে মই আপোনাক কৈছোঁ কি যে আপোনালোকে মাউচৰ বেলেঞ্চটোৰ কাৰণে আপুনি আপোনাৰ কিয় পেইণ্ট কৰে যিকোনো বস্তু আঁকি থাকক আপুনি পাৰে নোৱাৰে যিকোনো আঁকে মোৰতো মই আপোনাৰ পেইণ্টৰ একেবাৰে বেয়া মই আপোনাৰ কোনো ধৰণৰ পিকচাৰে মানে আপোনাৰ পেইণ্ট কৰিবই নাজানো বা নোৱাৰোঁ সেইকাৰণে মই আপোনালোকক দেখাব খোজা নাই আপোনাৰ সেইটো নাভাবিব মাত্ৰ মানে আপোনালোকক মই বুজাব খুজিছোঁ যে আপোনাৰ যদি মাউচৰ বেলেঞ্চ হোৱা নাই বা আপুনি মাউচটো যে প্ৰপাৰলি বেলেঞ্চ কৰিব পৰা নাই তেতিয়াহ'লে আপুনি কি কৰক পেইণ্ট কৰক যিমান পাৰে সিমান আপুনি পেইণ্ট কৰক যেতিয়া সময় পায় পেইণ্ট কৰক আৰু মাউচটোৰো আপুনি যেতিয়া কোৰেলটো মই শিকাম আপোনালোকক যেতিয়া আপোনালোকক মই পেজ মেকাৰ শিকাম যেতিয়া মই আপোনালোকক ফটোশ্বপ শিকাম তেতিয়া আপোনালোকৰ মাউচৰ বেলেঞ্চটো খুব দৰকাৰ হ'ব তো আজিয়ে যদি আপুনি মাউচৰ বেলেঞ্চটো ঠিকমতে কৰি থয় তেতিয়াহ'লে ইন ফিউচাৰ আপোনালোকৰ কি হ'ব এই ফটোশ্বপ কৰাৰ ক্ষেত্ৰত বা কোৰেল ড্ৰ কৰাৰ ক্ষেত্ৰত বা পেজ মেকাৰ কৰাৰ ক্ষেত্ৰত আপোনাৰ একেবাৰে সহজ হ'ব তো আপোনালোক গুৰুত্ব দিয়ক বস্তুখিনি চাওক ধুনীয়াকৈ এইখিনি চিলেক্ট কৰা এইখিনি আপোনালোকে জানেই গোটেই চিলেক্ট কৰি ডিলিট কৰি দিলে ডিলিট হৈ যাব আমাৰ বেকগ্ৰাউণ্ড কালাৰটো যে আপোনাৰ য়েলো লাগে য়েলো কৰি দিব হোৱাইট লাগে হোৱাইট কৰি দিব যে বেকগ্ৰাউণ্ড কালাৰ হয় এইটো ইয়াৰ বস্তুখিনি ইজি হয় আপোনাৰ যিখিনি আপোনাৰ অপশ্যনখিনি একেবাৰে ইজি হয় তথাপিও মই আপোনাক একবাৰ দেখাই দিছোঁ অপশ্যনখিনি কাৰণ আপোনালোকে ৱৰ্ড পাৰিছে যিহেতু আপুনি পেইণ্টটো পাৰিবই পেইণ্টৰ ইমান মানে ডিফাৰেঞ্চ নাই ক্ৰপ শ্বপখিনি কৰা পাৰিবই এইখিনি তো মই এই তাৰপিছত আপোনাৰ চেফ টেফখিনি জানেই এইখিনি ৱৰ্ডত শিকিছে বা মই দেখাইছোঁ যদি চোৱা নাই আপোনালোকৰ ভিডিঅ'বিলাক চাই ল'ব মোৰ চেনেলটো ভিজিট কৰি ল'ব শ্বেয়াৰ কৰিব ক্লাছবিলাক চেনেলবিলাক ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব আপোনালোকে তো এইটো পেইণ্টৰ ব্যৱহাৰখিনি মানে মাউচৰ কণ্ট্ৰলৰ ক্ষেত্ৰত এক নম্বৰ আৰু উপযুক্ত আপোনাৰ মাধ্যমেই হৈছে আপোনাৰ পেইণ্ট মনত ৰাখিব এইটো যিমানে পেইণ্ট কৰিব সিমানে মাউচৰ কণ্ট্ৰল হ'ব আপুনি যদি এটা ইণ্টাৰভিউ দিব গৈছে আপোনাক যদি কিবা এটা কৰিব দিছে আপুনি যদি মাউচটো বেলেঞ্চে কৰিব নোৱাৰে মাউচটো যদি আপোনাৰ বেলেঞ্চ কৰা আপোনাৰ হাতখন কঁপিব ধৰে তেতিয়া আপোনাক ডাইৰেক্ট ওলাই দিব কাৰণ কোনো অপশ্যনে নাই কাৰণ মাউচটোৱে যিহেতু আপুনি ধৰিব নোৱাৰে যিহেতু আপুনি মাউচটোৱে বেলেঞ্চ কৰিব নোৱাৰে আপোনাক কি ৰাখিব আজিকালি হৈছে কি আমি 110 দিও আমি কাম এটা নাপাওঁ আজিকালি মানে ইমান ক্ৰাইচিছ হৈ গৈছে কামৰ কিবা এটা জব পোৱাৰ প্ৰাইভেট হওক বা গভৰ্ণমেণ্টে হওক যিয়ে নহওক বাৰু জব এটা পোৱা আপোনাৰ ইমান মানে আজিকালি কি হৈছে চব মানে সকলোৱে কম্পিউটাৰ জানে আজিকালি সকলো কম্পিউটাৰ গতিকে আপুনি কি কৰে 110 দিলেও আজিকালি নহয় আপোনাক 120 দিব লাগিব তেতিয়াহে আপুনি যদি কিবা এটা কৰিব পাৰে চ' এইখিনি বস্তু গুৰুত্ব দিব ভালকৈ চাব সৰু সৰু বস্তু কিছুমানে আপোনাক খুব সহায় কৰিব ইন ফিউচাৰ মই আকৌ কৈছোঁ ফটোশ্বপত যেতিয়া আপুনি ফটো এডিট কৰিব মাউচ একেবাৰে দৰকাৰ কোৰেলত যেতিয়া আপুনি কিবা এটা ডিজাইন বনাব মাউচ একেবাৰে দৰকাৰ তেতিয়া আপোনাৰ মাউচৰ বেলেঞ্চটো লাগিব বহুত ষ্টুডেণ্টৰ মাউচৰ বেলেঞ্চটো নাই মাউচৰ বেলেঞ্চটো কম বা মাউচটো ভালকৈ কিছুমানে ধৰিব নাজানে এতিয়া নাজানাটো একো ডাঙৰ কথা মই নাজানাৰ কাৰণে মই কোৱা নাই কথাটো কিন্তু জানা হ'ব লাগিব সেইটোৱে মেইন কথাটো হৈছে যে আমি জানা হ'ব লাগিব জানা কেনেকৈ হ'ম তো যেতিয়া আপুনি পেইণ্ট কৰিব যিকোনো বস্তু আঁকি থাকক গছ আঁকিলে কিবা ঘৰ আঁকিলে যিকোনো বস্তু আঁকি থাকক তেতিয়া আপুনি আঁকাতে এটা নামত কি হ'ব আপোনাৰ মাউচটো এডজাষ্ট হ'ব মানে বেলেঞ্চ হ'ব সেইটো এনেই আপোনাক কিবা এটা আঁকি দিওঁ আৰু মইতো বাৰু নাজানো মই অলৰেডি আগত ক'লোঁ আপোনাক কিবা মই পেইণ্টত একেবাৰে বেয়া মই আঁকিব নাজানো আগতে আমি যেতিয়া স্কুলত আছিলোঁ আমাক অমিতা আঁকিব দিছিলে হা তো অমিতাটো আমি কি হাতখন এনেকৈ পাৰি লওঁ পেজটো পাৰি লৈ পিনে এনেকৈ আপুনি কলমটো ঘূৰাই দিওঁ আপোনালোকে চাগে কিছুমানে কৰিছে এই বস্তুটো সেনেকৈ অমিতাৰ নিচিনা চেপ এটা হৈ যায়
সেনেকৈ আমি আঁকিছাটো ক'ত আৰু পেইণ্ট কৰিব পাৰিম। মোৰ লগৰ কিছুমান ল'ৰা আছে আৰু পেইণ্ট বা মোৰ ষ্টুডেণ্ট কিছুমানো আছে ধুনীয়া ধুনীয়া পেইণ্ট কৰে, ভাল হয় এইবিলাক। যেতিয়া আপুনি বস্তু এটা কৰি থাকিব আপুনি কৰিয়ে থাকিব, এৰি নিদিব, তেতিয়া এটা টাইমত কিবা এটা পাব সেই বস্তুটোৰ পৰা। মই এটা আঁকিব খুজিছিলোঁ পক্ষীলা, কিন্তু একেবাৰে নাহাঁহিব আপোনালোকে, বাটাৰফ্লাই নহ'ল, বেলেগহে হৈ গ'ল আৰু মানে দেই আৰু। এইখিনি আছিলে, চাই ল'ব বস্তুবিলাক। যেতিয়া আপুনি কৰিব তেতিয়া আপোনাৰ পেইণ্ট চেইণ্ট কৰিলে আপোনাৰ মাউচৰ বেলেঞ্চখিনি ইজিলি হৈ যাব। এই যে মই এইডাল আপোনাৰ পেঞ্চিলডাল যে মই ঘূৰাই আছোঁ, মানে কি মই মাউচটোৰে ঘূৰাই আছোঁ। মাউচটোৰ যেতিয়া মই বেলেঞ্চ থাকে মই য'লৈকে নিব লাগে পেঞ্চিলডাল তলৈকে মই নিব পাৰিম। তো সেইটোৱে, সেইকাৰণে আপুনি পেইণ্ট কৰিব। বেলেগ একোৱেই নুশুনিব আপোনালোকে, একোৱেই নকৰিব। যদি আপোনালোকৰ মাউচৰ বেলেঞ্চ নাই, আজিৰ পৰা আপুনি পেইণ্ট ষ্টাৰ্ট কৰক। আধা ঘণ্টাকৈ হ'লেও দিনত আপুনি পেইণ্ট কৰক, চাব 10 দিন পিছত আপোনাৰ অট'মেটিক ইনক্ৰিজ হৈ যাব পেইণ্ট মাউচ বেলেঞ্চ। 10 দিন নালাগে, যদি আপোনাৰ আধা ঘণ্টা 5 দিনো কৰে তথাপিও আপোনাৰ বহুতখিনি ডেভেলপ হ'ব। তো ভিডিঅ'টো ষ্টাৰ্টিঙৰ পৰা শেষলৈকে চাই থাকিব, গোটেইখিনি বস্তু আপোনালোকে দি আছোঁ মই ইয়াতে। মাত্ৰ মোৰ পেইণ্ট চাই পেলাই আপোনাৰ নাহাঁহিব দেই। মই আগতে কৈছোঁ মই পেইণ্ট কৰিব নাজানো ভালকৈ, আপোনালোকক বুজাবৰ কাৰণে এইখিনি দেখাইছোঁ আৰু যাতে আপোনালোকে বুজি পায় বস্তুখিনি। এতিয়া হৈছে ইৰেজাৰ, কিবা এটা বস্তু মোক নালাগিলে যদি আপোনাৰ ইৰেজাৰ বা আপোনাৰ লাইনটো ডাঙৰ কৰি থাকে লাইনটো ডাঙৰ কৰি কৰিব পাৰিব। চেফ টেপখিনি কৰিব, ফাইলত গৈ চেফ টেপখিনি কৰিব পাৰিব। এইখিনি আপোনাৰ একেই হয়। টেক্সট লিখিব লাগে, টেক্সটখিনি আপুনি লিখিব পাৰিব। টেক্সটত ডাইৰেক্ট গৈ এই মানে হৈছে আপোনাৰ টেক্সট, ইয়াতে এইটো যি আছে এইটো টেক্সট, আৰু এইটো হৈছে ব্ৰাছ টুল ইউজ কৰিব পাৰিব। আপুনি যে কালাৰটো নাই ব্ৰাছ কৰিব, বা ব্ৰাছৰ নিচিনা যে কালাৰটো আপুনি কৰিব বিচাৰে এনেকৈ আপুনি ব্ৰাছৰ নিচিনা কৰি ল'ব পাৰিব কালাৰটো। এই যে ব্ৰাছ, এইটা ব্ৰাছ টুল হয়। এইখিনি বেলেগ বেলেগ ধৰণৰ ব্ৰাছ আছে, এই ব্ৰাছে আপোনাৰ পেঞ্চিলৰ পৰা যি লাগে কালাৰ চালাৰ চেঞ্জ কৰি আপুনি কৰিব পাৰিব। এইখিনি চাই লওক, ইজি হয়, আপোনাৰ ইয়াৰ প্ৰচেছটো ইজি হয়। কিন্তু মই কৈছোঁ কি যে মাউচৰ বেলেঞ্চৰ কাৰণে এইখিনি পেইণ্টটো কৰিব, বাকীখিনি ইজি হয়, একেবাৰে ইজি। এইটো হৈছে জুম আউট, জুম ইন। ডাঙৰ কৰিব লাগিলে আপোনাৰ লেফ্ট ক্লিক কৰিব, ৰাইট ক্লিক। আচলতে আমি লেফ্ট ক্লিক বুলি ক'ব নালাগে দেই, মই আপোনালোকক কৈ দিওঁ। আমি ক্লিক মানে হৈছে আপোনাৰ লেফ্ট ছাইডৰ এইটো। মাউচত 3টা ছুইচ থাকে। ৰাইট ছাইডৰটো হৈছে ক্লিক, আমি ৰাইট ক্লিক বুলি কওঁ। লেফ্ট ছাইডৰটো আমি ডাইৰেক্ট ক্লিক বুলি কওঁ, ক্লিক বুলি ক'ব লাগে আচলতে। কিন্তু আমি বহুতে ৰাইট ক্লিক বা লেফ্ট ক্লিক বুলি ইউজ কৰোঁ, বুজি নাপায় মানে যে ক্লিক মানে কি ক্লিক, ষ্টুডেণ্টবিলাকে বুজি নাপায়। ত' আমি লেফ্ট ক্লিক বুলি ক'ব লগা হৈ যায়। আচলতে লেফ্ট ক্লিক বুলি নকয়, অনলি ফৰ ক্লিক বুলি কয়। আৰু দেন এটা আছে স্ক্ৰল কৰা মানে কি পেজটো আপ ডাউন কৰিব পাৰি, বা বস্তু এটা আপোনাৰ ওপৰৰ পৰা তললৈকে, তলৰ পৰা ওপৰলৈ স্ক্ৰল কৰিব পাৰে। এইটো এইখিনি আপোনাৰ ৰুলাৰখিনি এইখিনি দিব পাৰে ভিউত গৈ পিনে। এই অপশ্যন বাৰ এইখিনি জুম ইন জুম আউট, এইটো প্লাছটো জুম ইন হয় আৰু মাইনাছটো জুম আউট হয়। এইটো লিখিব লাগে লিখিব পাৰিব, কিবা এটা লিখিব। মোক চেনেলটোৰ নামেই লিখি দিলোঁ বাৰু। তাৰপিছত টাইমছটো ৰমান, চাইজটো এইখিনি একে হয়, আগৰ নিচিনা কৰিব পাৰিব। লিখা মিলাখিনি কৰিব। নেক্সট কালি আৰু এক্সেলৰ নতুন টপিক এটা আনিম মই। কালি চাগে পেজ ছেটআপটোৱে দিওঁ নেকি, চাওঁ। পেজ এটা আপোনাৰ বহুতো প্ৰব্লেম হয়। আপুনি কিবা এটা টাইপ কৰিলে বা কিবা এখন শ্বীট, এক্সেলৰ শ্বীট এখন বনালে, প্ৰিণ্টত আপোনালোকৰ বহুতৰ নাহে বা দুভাগ হৈ আহে। তো সেই এটা প্ৰব্লেম মই কালি আপোনালোকক ছল্ভ কৰি দিম বাৰু। পেজ ছেটআপটো কালি মই দি দিম। ৱৰ্ডৰ পেজ ছেটআপটো দিছোঁ, যদি লাগে মই দিম আৰু ৱৰ্ডৰটো দিম। তো বহুত টপিক আছে, বহুত আপোনাৰ শিকিব লগা বহুত বস্তু আছে আপোনাৰ ৱৰ্ড এক্সেলৰ, বহুত আছে। আপোনাক কিমান আপোনালোকে ধৈৰ্য ধৰি চাব বস্তুবিলাক, মই দি থাকিম। তো কম্পিউটাৰ মোৰ চেনেলটোৰ নামটোৱে দিছোঁ আৰু। তো চেনেলৰ নামটো কেনেকুৱা হৈছে, বা চেনেলৰ নামটো ঠিকে আছে নে, একবাৰ আপোনালোকক কেতিয়াবা কমেণ্ট কৰিবচোন, চেনেলৰ নামটো ঠিকে আছে নে নাই। বহুতে কিবা টেগ দিয়ে, অমুক কিবা বহুত কিবা কিবা, মই নৰ্মেলি দি দিছোঁ আৰু। মই এনেকৈয়ে ভাল লাগিছে, আপোনালোকে চাবচোন, ক'ব যদি কিবা চেনেলৰ নামটো ঠিকে আছে নে নাই। এটা আপোনালোকক মই ঘৰ এটা এনেই আপোনাৰ বেলেঞ্চটো ড্ৰ কৰি দেখাই দিওঁ। যিহেতু এইটো আপোনাৰ মাউচৰ বেলেঞ্চৰ কাৰণে মই আজি এই টপিকটো আনিছোঁ। কিবা এটা মই বেলেঞ্চটো আপোনাক দেখাই দিওঁ। এই মাউচৰ বেলেঞ্চটো আপোনাৰ ফটোশ্বপৰ একেবাৰে দৰকাৰ হ'ব। আপোনালোকে চাব, যেতিয়া মই ফটোশ্বপৰ আপোনালোকক ভিডিঅ'বিলাক দিম, ফটোশ্বপটো আপোনালোকক মই যেতিয়া শিকাম, ফটোশ্বপটো শিকালে তেতিয়া আপোনালোকে এই মাউচৰ বেলেঞ্চখিনি ইয়াত কৈছে, ছাৰে যে অমুক সেইত কৈছিলে, বা দাদাই যে কৈছিলে অমুক সেইত,
তো সেইটো আজি সঁচাই কামত আহিছে মানে আপোনালোকে নিজে এবাৰ ফ'ল' কৰিব বস্তুখিনি মানে ঘৰৰ নিচিনা চেপ এটা বনাইছোঁ আৰু এইটো এনেই বনাই দিছোঁ আৰু আপোনাক দেখাবৰ কাৰণে এইটো হা তো আজিৰ টপিকটো এইটোৱে আছিলে আমি প্ৰিণ্ট কেনেকৈ কৰোঁ বা পেইণ্টৰ আমি ইউজটো কেনেকৈ কৰোঁ বা আমি মাউচৰ বেলেঞ্চৰ কাৰণে পেইণ্টটো কেনেকৈ কৰোঁ তো এইটো এটা আমাৰ সৰু সাধাৰণ টপিক এটা আনি কিন্তু খুব ইম্পৰ্টেণ্ট হয় আপোনাৰ মাউচৰ বেলেঞ্চৰ ক্ষেত্ৰত যদি সঁচাকৈ আপোনাৰ টপিকটো আপোনাক কিবা অকণমান দিছে আপোনালোকে যদি কিবা অকণমান ল'ব পাৰিছে মোৰ টপিকটোৰ পৰা আপোনালোকে চেনেলটো শ্বেয়াৰ কৰিব লাইক কৰিব যদি মোৰ চেনেল আপোনাৰ নতুন হয়তো চেনেলটো সঁচাকৈ ছাবস্ক্ৰাইব কৰিব আপোনালোকে ছাবস্ক্ৰাইব কৰিলে আপোনালোকে এটা কমেণ্ট কৰিলে আপোনালোকে এটা লাইক কৰি আমি উৎসাহ পাওঁ নতুন নতুন টপিক আনিবৰ কাৰণে আমি প্ৰেৰণা পাওঁ তো আপোনালোকৰ অকণমান উৎসাহে আমাক আৰু অনুপ্ৰাণিত কৰিব আমি অসমীয়া ল'ৰা আপোনালোকে উৎসাহ দিয়ক যাতে আমি আগবাঢ়ি যাব পাৰোঁ যাতে নতুন নতুন কনচেপ্ট আমি আপোনালোকৰ কাৰণে আনিব পাৰোঁ চ' এইটো আপোনালোকৰ পৰা মই আশা কৰিম বেলেগ আৰু একো নালাগে মাত্ৰ আপোনালোকে ছাপোৰ্ট কৰিব কমেণ্ট কৰিব কিবা নাজানো থাকিলে আপোনাক সুধিব পাৰিব তো আজিলৈ ইমানেই এৰিছোঁ যদি সঁচাকৈ ভিডিঅ'টো ভাল লাগিছে এবাৰ লাইক কৰি দিব আৰু ক'ৰ পৰা আপোনাৰ ভিডিঅ'টো চাই আছে সেইটো আপোনালোকে জনাব নাপাহৰিব ধন্যবাদ জয় অসম